नमस्कार न्यूज डेस्क दर्शक लोक स्वागत लाल खबर मानवता चरम स्खलन समय तो किसान घटन समाज सृष्टि कर एक जुगात्मक परिवेशर तेने एक सुंदर निदर्शन देखा पा गल विश्वनाथ आर्तजनक सहयोग दुगराकी युवतिये देखुआले यार एक सुंदर निदर्शन विश्वनाथ दुगराकी युवतिये देखुआले महानुभवता एजन वृद्ध तेखेतर नाम मन बहादुर घर सतियार कासमारीत বৃদ্ধজনক কোনো লোকে বিশ্বনাথৰ সৎসংগ বিদ্যালয়ৰ নিচেই কাষত এটি পৰিত্যক্ত অৱস্থাত থকা ঘৰত পেলাই থৈ যায়। পিছদিনা ওচৰতে থকা স্তুতি হাজৰিকা আৰু প্ৰাৰ্থনা হাজৰিকাই বৃদ্ধজনক প্ৰত্যক্ষ কৰে আৰু লগে লগে কাপোৰ আৰু খাদ্যৰ যোগান ধৰি বৃদ্ধজনক খুদপোচ কৰাত তেখেতে সঠিকভাৱে নিজৰ পৰিচয় পৰিয়ালৰ কথা সদৰি কৰিব নোৱাৰিলে। লগে লগে স্তুতি আৰু প্ৰাৰ্থনাই ছ'চিয়েল ওয়েলফেয়াৰৰ সহায় বিচৰাত সতিয়াৰ গ্ল'বেল হেলথ ইমিউনাইজেশ্যন এণ্ড পপুলেশ্যন কণ্ট্ৰল অৰ্গেনাইজেশ্যন নামৰ এটি এনজিঅ'য়ে বৃদ্ধজনক লৈ যায়। উল্লেখযোগ্য যে চাৰিদিন ধৰি সেই স্থানত থকা বৃদ্ধগৰাকী কোনে আনি থৈ গ'ল সেয়া এই পৰ্যন্ত জানিব পৰা নাই। মানৱতাৰ চৰম স্খলনৰ ফলতে আজি এনেধৰণৰ ঘটনা সমগ্ৰ ৰাজ্যখনতে দেখিবলৈ পোৱা যায়। সমাজলৈ এইটোৱেই মেছেজ দিব খোজোঁ যে যোনখিনি এল্ডাৰলি হয় তেওঁলোকেও এটা সময়ত আমাক যোনখিনি ছাৰ্ভিচ দি আছিলে এইখিনি ছাৰ্ভিচ আমি কেতিয়াও পাহৰিব নালাগে। এনেকুৱা নহয় যে এটা এটা ষ্টেজ আহি গৈছে য'ত তেওঁলোক মানে প্ৰডাক্টিভ হৈ থকা নাই, সেইটো সময়ত তেওঁলোকক বাৰ্ডেন বুলি ভাবিলেও নহয়। কাৰণ আজি হয়তো আমি যোনটো ষ্টেজত আছোঁ তেওঁলোকে যোনখিনি আমাক মানে সহায় কৰিছে সেইটো কাৰণেহে আছোঁ। এটা ষ্টেজত তেওঁলোক প্ৰডাক্টিভ আছিল বুলি আজি যে তেওঁলোক আনপ্ৰডাক্টিভ হৈ গ'ল বা হ'ল বুলি তেওঁলোকক মানে এনেকৈ ইমান বাৰ্ডেন হিচাপে নাভাবি মানে তেওঁলোকক ভালকৈ কেয়াৰ ল'ব লাগে। আৰু এটা এৱেৰনেছ ছ'চাইটিটো এনেকুৱা দিয়া বহুত দৰকাৰ আছে যে মানে এলাৰ্লিখিনি কেতিয়াও এনেকৈ মানে হেৰি নকৰে। আৰু ধৰক কালি যোনকেইটা মই হেল্পলাইন নাম্বাৰত মানে এনেকৈ গম পালোঁ সেয়া ছাৰহঁতে ক'লে যে ৱেলফেয়াৰ ছ'চিয়েল ৱেলফেয়াৰ মানে ডিপাৰ্টমেণ্টৰ পৰা ক'লে সেই নাম্বাৰকেইটা যাতে অকণমান মানে চবেই যাতে জানে মানে সেই এনেকৈ নাম্বাৰ ফোন কৰিলে এনেকুৱা মানে সেইখিনি পায় মানে সেইখিনিও এৱেৰনেছ দিয়া দৰকাৰ আছে মানে। একচুৱেলি আমিও এটা এন জি অ' চলাই আছোঁ কিন্তু আমাৰ এন জি অ'টো উইমেনৰ কাৰণেহে হয় মানে তেখেত যদি মানে মহিলা হ'লে আমি ৰাখি দিলোঁ হয় কিন্তু পুৰুষ হোৱাৰ বাবে আমি ৰাখিব নোৱাৰিলোঁ। আৰু মানে এনেকৈ পেলাই যোৱাটোতো চলিউশ্যন নহয় ন, লাগিলে কোনোবা আশ্ৰমত থৈ আহিব পাৰে, এনেকৈতো ফ্ৰীতে বহুত আশ্ৰম আছে বা এনেকৈ পেলাই যোৱাটোতো চলিউশ্যন নহয় ন। এইটো মানে এটা ভাল চিটিজেনৰ মানে ভাল চিটিজেনৰ মানে এইটো হেৰি নহয় মানে পৰিচয় নহয় মানে, গতিকে ইয়াৰ পৰা আমি চবেই লেচন ল'ব লাগে মানে যে এনেকুৱা কৰিব নালাগে বুলি। হয় মানে কোনোবা এনেকুৱা কেনেকৈ হ'ব পাৰে মানে এজন মানুহক এনেকৈ পেলাই থৈ গৈছে মানে কেনেকৈ তেওঁ আছে কি খাইছে কি নাই একো হেৰি নাই এনেকৈ মানে হয় গোটেই তেওঁৰ গাত গোটেই মাখি। হয়তো তেওঁ আমি আজি গম পাইছোঁ যদি গম নোপোৱা হয়তো তেওঁ তেনেকৈয়ে নাখাই নবই তেনেকৈ আৰু কষ্ট পালে হয়। আজিতো তেওঁ এতিয়াতো তেওঁ কেয়াৰত থাকিব পাৰিব বাৰু এন জি অ'ত লৈছে তেওঁৰ হেৰিটো। হয় প্ৰথমতে আমাক খবৰ কৰিলে আপোনাৰ হেৰিয়ে অদম্পনা যোনটো মাইক্ৰ' ফাইনেন্স আছিলে তেওঁলোকে লৈ আহিলে সুধিলে যে আমি পাৰিমনে নাই। তাৰপিছত আমি চালোঁ তেখেতক, তেখেতৰ শাৰীৰিক পৰ্যন্ত হেৰি আছে নৃপেন শইকীয়া ছাৰ আমাৰ ইয়াত আছে তাকে দেখালোঁ কৰিলোঁ। তাৰপিছত দেখাই পেলাই দেখিছোঁ যে নাই তেওঁ কোনো নাই আৰু তেওঁলোকক সুধিছোঁ যে কিমান দিনৰ পৰা আছিলে, তেনেকৈ কৈছে যে এসপ্তাহৰ পৰা এনেকৈ আছে। গতিকে আমাৰো বেয়া লাগিছে কাৰণ বিশেষকৈ মই নিজৰ ফালৰ পৰা কওঁ যে মোৰ নিজৰ মা দেউতা কোনো নাই, গতিকে সেয়া মোৰ সেই দেউতা মা নিচিনাই হ'ব। গতিকে ঠিকেই আছে, আমাৰ যিহেতুকে আমি এটা এন জি অ' হেৰি কৰিছোঁ মানে এন জি অ' মানে কি এটা আছে সমাজ সেৱা, সেই হিচাপে আমি আগবঢ়াই আহিছোঁ। আৰু তেখেতক কালি দেখাই পেলাই আমি গোটেই হেলথ চেকআপ কৰালোঁ মেলিলোঁ। তাৰপিছত এতিয়া আমি যিহেতুকে আমাৰ এখন বৃদ্ধাশ্ৰম আছেই, বৃদ্ধাশ্ৰম কাক কয় যাৰ কোনো নাই, আগে পিছলে যাৰ কোনো নাই, গতিকে তেওঁলোকক আমি ৰাখিবৰ কাৰণেইতো খুলিছোঁ এইটো, বা আমি চৰকাৰৰ ফালৰ পৰা আমি সাহাৰ্য পাইছোঁ বা কিবা পাইছোঁ, গতিকে সেইফালৰ পৰা আমি আগবাঢ়ি আহিছোঁ আৰু আমি সুখী। তেখেতে তেনেকৈ বিশেষকৈ ভালকৈ জনাব পৰা নাই কিন্তু তেখেতৰ ঘৰ কাছমাৰী বুলি কৈ আছে, কাম কৰা নাই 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 আমাক কোৱা মতেতো তেখেতে দোকানখনৰ আগত পৰি আছিলে। তেনেকৈ অন্নপূৰ্ণা যোনটো আপোনাৰ মাইক্ৰ' ফাইনেন্স আছিলে তেওঁলোকে তেনেকৈ গৈছে আমাক, গতিকে সেইফালৰ পৰা যিহেতু কোনো নায়েই আৰু তেখেতেও একো ঘৰৰ এড্ৰেছ ভালকৈ দিব পৰা নাই, গতিকে আমি ভাবিছোঁ যে তেখেতক অকণমান আমি সাহাৰ্য দিম বোলে সেইটোৱে। আমাৰ জিপকো বুলি কয় গ্ল'বেল হেলথ ইমিউনাইজেশ্যন এণ্ড পপুলেশ্যন কণ্ট্ৰল অৰ্গেনাইজেশ্যন জিপকো বুলি কয় মানে চৰ্টত। আৰু আমাৰ ইয়াত দুটা হেৰি হৈ আছে, এটা হৈ আছে DDC বুলি কয় আৰু এটা কয় আপোনাৰ ছিনিয়ৰ চিটিজেনৰ হেৰি। আৰু ককা এটা 17 আছে আৰু পেচেণ্ট আপোনাৰ 12 আছে। হয় পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক নিউজ ডেস্ক।